हेलो फ्रेंड्स मोर चैनेल स्वागतम जनाइছো মই আজি চাদৰ একেবাৰে সহজতে দহি বটি দেখাম তাৰ বাবে চাদৰখনৰ দুইটা মোৰ মই মেচিনৰ চিলাই কৰি ললো আৰু দহি বটিবৰ বাবে দুটা গুলি লৈছো দুটা কালাৰৰ আৰু এইটো সাধাৰণ গুলি লৈছো কাপোৰ চিলোৱা লগত এটা বেজিও লৈছো বেজিত এই কাপোৰ চিলোৱা গুলিটো ভৰাই লম হটা তাৰপিছত মই এই দুইটা কালাৰৰ যি হটা লৈছিলো গুলি হটা হেয়া মই এনেকৈ উলিয়াই ললো হটাখিনি যিমান শকত কৰি লাগে সেইমতে উলিয়াই লব মই এতিয়া বেজিত দুজাপ কৰি খুটা ভৰাই ললো আৰু একেবাৰে মূৰত এনেকৈ বেজিটো ভৰাই দি এনেকৈ তিনিটা গাঁঠি দি অলপ দীঘল কৰি ৰাখি দিম খুটাখিনি দহি বটিবৰ বাবে গাঁঠি দিবৰ বাবে যিমানখিনি প্ৰয়োজন সিমানখিনি জোখত ৰাখি মই কাটি দিলো এনেকৈ আৰু এটা 1 ইঞ্চি দূৰত এনেকৈ গাঁঠি দিম এনেকৈ তাৰপিছত 1 ইঞ্চি দূৰত আৰু এটা গাঁঠি দেখাম এনেকৈ তিনিটা গাঁঠি দি ৰাখি দিম অলপ দীঘল কৰি তেনেকৈ 1 ইঞ্চি দূৰৰে গোটেইখিনি বান্ধি লম তেনেকৈ মই অলপ দহি বটিলো এতিয়া সেইখিনি দহি কেনেকৈ বটিলো মই দেখাম এতিয়া খুটাত যি আছিল খুটাখিনি দুভাগ কৰি ললো লৈ তাৰ মাজত খুটা মুঠি এনেকৈ ভৰাই দিম তাৰ পিছত এই খুটাডাল এনেকৈ পিছফালে দি পকাই ইয়াত দুটা বা তিনিটা গাঁঠি দিম তাৰ পিছত এনেকৈ সমান কৰিম কৰি বেজিত যি খুটা ভৰাই লৈছিলো সেই খুটাৰে এনেকৈ প্ৰথমতে পাক দিম তাৰ পিছত বেজিটোৰে এনেকৈ গাঁঠি দি দিম দুটা বা তিনিটা গাঁঠি দিম তাৰ পিছত এনেকৈ বেজিটো ভৰাই এনেকৈ তলফালে দি উলিয়াই দিম তাৰ পিছত সমান জোখত কাটি লম বাকি দহিখিনিৰ সৈতে এনেকৈ আৰু এটা কৰি দেখাম এনেকৈ খুটাডাল ভাগ কৰি লম লৈ তাৰ মাজত খুটা মুঠি এনেকৈ দি দিম তাৰ পিছত এনেকৈ খুটাডালেৰে পকাই এনেকৈ গাঁঠি দিম ইয়াত মই দুটা গাঁঠি দিছো এতিয়া এনেকৈ কৰিম তাৰ পিছত খুটা বেজিত থকা খুটাডালে এনেকৈ পকাই দিম দুপাক বা তিনি পাক তাৰ পিছত বেজিটোৰে এনেকৈ গাঁঠি দি দিম এতিয়া সমান জোখত কাটি লম বাকি দহিখিনিৰ সৈতে একে জোখত তেনেকৈ বাকিখিনি গোটেইখিনি তেনেকৈ কৰিম তেনেকৈ গোটেইখিনি কৰিলো ভিডিওটো চাই ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি ৰাখিব মোৰ চেনেলত বহুত ধৰণৰ ভিডিও আপলোড কৰি থাকো এয়া হল চাদৰখনৰ দুইটা মূৰৰ ফাইনেল লুক ভিডিওটো শেষলৈকে যোৱাৰ বাবে ধন্যবাদ